নমস্কাৰ বন্ধুসকল, মই আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। বন্ধুসকল, আমাৰ দেশত তিৰোতাক দেৱী লক্ষ্মীৰ স্বৰূপ বুলি গণ্য কৰা হয়। তিৰোতাই এখন ঘৰ স্বৰ্গও বনাব পাৰে, নৰকো বনাব পাৰে। আমাৰ প্ৰাচীন ধৰ্মপুথি লক্ষ্মী চৰিত্ৰত তিৰোতাৰ কিছুমান স্বভাৱৰ কথা কোৱা হৈছে, যাৰ কাৰণে ঘৰলৈ দৰিদ্ৰতা আহে, আৰু এনেকুৱা কিছুমান স্বভাৱ চৰিত্ৰৰ কথাও কোৱা আছে, যাৰ বাবে ঘৰলৈ সুশান্তি আৰু সমৃদ্ধিৰ আগমন ঘটে। আহক বন্ধুসকল, তেতিয়াহ'লে আমি জানো কোনকেইটা কাম ঘৰৰ মহিলাই কৰিলে ঘৰলৈ দৰিদ্ৰতা আহে। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে বন্ধুসকল, আপোনালৈ মোৰ এটা অনুৰোধ, যদি আপোনালোকে এতিয়াও মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেতিয়াহ'লে অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক, যাতে এনেধৰণৰ ইণ্টাৰেষ্টিং ভিডিঅ'বোৰ মই আপোনালোকলৈ লৈ আহিব পাৰোঁ। যি ঘৰৰ মহিলাই ঘৰ সৰা বাঁহনী বা ঝাৰুক ভৰি লগায় বা ঝাৰুক ভৰিৰে গুৰ মাৰে, তেনে কৰিলে সেইখন ঘৰত কেতিয়াও দেৱী লক্ষ্মীৰ বাস নহয়, কাৰণ ঝাৰু বা বাঁহনীত লক্ষীদেৱীৰ বাস কৰে বুলি লক্ষী চৰিত্ৰত উল্লেখ আছে। দ্বিতীয়তে, যিবিলাক ঘৰৰ মহিলাই চোৱা বটুৱা কেৰাহী ইত্যাদিবিলাক চৌকাৰ ওপৰতে থৈ শুই থাকে, তেনে ঘৰতো লক্ষীদেৱীৰ বাস নহয়। তেনে কৰিলে লক্ষীদেৱী ৰুষ্ট হয়, তাৰ পৰিৱৰ্তে ঘৰলৈ দুখ অশান্তি আৰু দৰিদ্ৰতা আহে। তৃতীয়তে, যি ঘৰৰ মহিলাই ঘৰৰ দুৱাৰ ভৰিৰে খোলে, তেনে ঘৰতো লক্ষীদেৱী বাস নকৰে, কাৰণ ঘৰৰ মুখ্য দুৱাৰে দি পেলাই লক্ষীদেৱী ঘৰত প্ৰৱেশ কৰে বুলি এটা লোকবিশ্বাস আছে। তেনে কৰিলেও লক্ষীদেৱী ৰুষ্ট হয় আৰু তেনে ঘৰতো দৰিদ্ৰতাইহে বিৰাজ কৰে। চতুৰ্থতে, যি ঘৰত মহিলাই দুৱাৰদলিত বহি খোৱা লোৱা কৰে, তেনে ঘৰতো লক্ষীদেৱীৰ কৃপা দৃষ্টি নাথাকে, এনে কৰিলে লক্ষীদেৱী ৰুষ্ট হয় আৰু ঘৰত দৰিদ্ৰতা বৃদ্ধি পায়। পঞ্চমতে, যি ঘৰৰ মহিলাই ৰাতি ৰান্ধনীশালত চোৱা কাঁহী বাতি থৈ দিয়ে, তেনে ঘৰতো দৰিদ্ৰতা গ্ৰাস কৰে। ৰাতি শোৱাৰ আগতে সকলো চোৱা কাঁহী বাতি ধুই পখালি থ'ব লাগে আৰু ৰান্ধনীশাল পৰিষ্কাৰ পৰিচ্ছন্নকৈ ৰাখিব লাগে। ষষ্ঠতে, যি ঘৰৰ মহিলাই ৰাতিপুৱাৰ পৰিৱৰ্তে ৰাতি ঝাৰু মাৰে, তেনে ঘৰতো লক্ষীদেৱীৰ বাস নহয়, এনে কৰিলে ঘৰত ধনৰ নাটনি হ'ব ধৰে। সপ্তমতে, ঘৰৰ মুখ্য মহিলাই কেতিয়াও দেৰিলৈকে শুই থাকিব নালাগে, এনে কৰিলেও ঘৰত লক্ষীদেৱীৰ বাস নহয়। অষ্টমতে, ৰাতিপুৱা যি ঘৰৰ মহিলাই চোতাল বাঁহনীৰে পৰিষ্কাৰ নকৰে, তেনে ঘৰতো লক্ষীদেৱী বাস নকৰে। ঘৰৰ মহিলাসকলে ৰাতিপুৱা শুই উঠি চোতাল ঘৰ সাৰি দুৱাৰডলত এঘটি পানী নিতৌ ঢালিলে, তেনে ঘৰত লক্ষীদেৱীৰ কৃপা দৃষ্টি সদায় থাকে। বন্ধুসকল, তেতিয়াহ'লে এয়াই আছিল এনে কিছুমান কাম, যিবোৰ কাম মহিলাসকলে কৰাটো অনুচিত, এনে কৰিলে ঘৰত লক্ষীদেৱীয়ে কেতিয়াও বাস নকৰে। বন্ধুসকল, আজি ভিডিঅ'টোত ইমানেই। আশা কৰোঁ আপোনাৰ ভিডিঅ'টো ভালেই লাগিছে। যদি ভাল লাগিছে ভিডিঅ'টো লাইক কৰক, কিবা ক'ব লগা আছে যদি কমেণ্ট কৰক, আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক। ধন্যবাদ।